মমতা সরকারে গৃহীত করা বিধেয়কত অনুমতি প্রদান করা নাই রাজ্যপালে। 3 সেপ্টেম্বরত পশ্চিমবঙ্গ সরকারে গৃহীত করেছিল ধর্ষণ প্রতিরোধী কঠোর আইন। এই আইনত ধর্ষণকারীক যাবজ্জীবন কারাদণ্ডৰ পৰা আৰম্ভ কৰি মৃত্যুদণ্ডলৈকে পৰামৰ্শ প্ৰদান কৰা হৈছিল আৰু আনফালে ধৰ্ষণ সম্পৰ্কীয় গোচৰৰ তদন্ত কৰাৰো সময়সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছিল। এনে কঠোৰ বিধেয়ক আন বিধেয়কৰ দৰে ধৰ্ষণ প্ৰতিৰোধী এই বিধেয়কো পৰি আছে ৰাজ্যপালৰ টেবুলত। বিধেয়ক গৃহীত কৰাৰ ফলতে মমতা চৰকাৰলৈ দুখ ঠেলিলে ৰাজ্যপাল আনন্দ বসুৱে। কাৰিকৰী প্ৰতিবেদনৰ দোহাই দি বিধেয়কলৈ অনুমোদন প্ৰদান কৰা নাই ৰাজ্যপালে। ইয়াৰ পূৰ্বেও একে অভিযোগ উত্থাপন কৰিছিল মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। বিভিন্ন অজুহাতত ৰাজ্যপালে বিধানসভাত গৃহীত বিধেয়কত অনুমোদন নজনোৱাৰ অভিযোগ উত্থাপন কৰি আহিছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। আনফালে ৰাজ্যপালে বিজেপিৰ হৈ কাম কৰাৰো অভিযোগ উত্থাপন কৰি আহিছে সময়ে সময়ে।